কাজিরঙ্গাত আমি ফ্লাডৰ কাৰণে প্ৰস্তুতি মোটামুটি সম্পূৰ্ণ কৰিবলৈ পাৰিছোঁ। আমাৰ ডাইৰেক্টৰ ডি এফ অ' গোটেই টীম তেওঁলোকে লাগি আছে। ইতিমধ্যে আমাৰ যিটো বোট লাইন কাটিং কৰা হয় যাতে নাও চলাব পাৰে, তাৰ উপৰি গোটেই নাওবিলাকৰ আমি ধৰক চাফ চিকুণ কৰি তেল দি সেইটো ঠিক কৰা সেইবিলাক কৰা হৈছে, স্পীড বোৰ্ডবিলাক ঠিক কৰা হৈছে। আৰু ইয়াৰ লগত তাতে ইম্পৰ্টেণ্ট এটা কথা আছে, যিটো হ'ল যে কেটেল ভেকচিনেশ্যন, মানে এই বানপানীৰ সময়ত যিহেতু বানপানী আহে আৰু এটা চান্স থাকে যে আমাৰ লাইভ ষ্টকৰ পৰা ভাইৰাছ বা বেক্টেৰিয়া আমাৰ বন্যপ্ৰাণীলৈ গুচি যাব পৰাৰ কাৰণে, চ' সেইটো ৰুট কৰাৰ কাৰণে আমাৰ কাজিৰঙা কৰ্তৃপক্ষে অলৰেডি গোটেইবিলাক ৰেঞ্জতে মানে ভেকচিনেশ্যনৰ কাম লৈছে আৰু অলমষ্ট ইট ইজ কমপ্লিট। মানে 3-in-1 ভেকচিন ধৰক, তাতে হেমৰহেজিয়া ছেপ্টিচেমিয়া আছে, ফুট এণ্ড মাউথ আছে আৰু ব্লেক ৱাটাৰ, এই তিনিটা বেক্টেৰিয়া আৰু ভাইৰাছৰ কাৰণে হেৰি গোটেই যিবিলাক গৰু বা বেফেলো আছে চিটাত দিয়া হৈছে। আৰু ইয়াৰ লগতে আমি চব কেম্পে কেম্পে গোটেইখিনি ষ্টাফক ৱাচ কৰিবলৈ দিয়া হৈছে। ৱাটাৰ লেভেল আপোনালোকে দেখিছে অলপ পানী আহিছে, কিন্তু হয়তো আমি আশা কৰিছোঁ যে হয়তো যদি বৰষুণ এনেকৈ থাকে তেতিয়াহ'লে হয়তো ফাৰ্ষ্ট উইকত আহি যাব পাৰে। আৰু আমি ডেপুটেশ্যনৰ কাৰণে অলৰেডি ৰিকুইজিশ্যন দি দিছোঁ আৰু আমাৰ হফ অফিচৰ পৰা চবকে লিখা হৈছে ষ্টাফ দিবৰ কাৰণে, এণ্ড ফাৰ্ষ্ট উইকৰ পৰা আমাৰ ডেপুটেশ্যন ষ্টাফো আহি যাব। আৰু ইয়াৰ লগতে এইবাৰ আমি ৰাস্তাৰ ওপৰত স্পীড কণ্ট্ৰলৰ কাৰণে ব্যৱস্থা চেঞ্চাৰবিলাক লগোৱা হ'ল, আপোনালোকে দেখিছে ইতিমধ্যে। আৰু আমাৰ যিবিলাক আমি যিটো ষ্টেক হোল্ডাৰ মিটিং সেইবিলাকো হৈছে, তাৰপিছত ডিষ্ট্ৰিক্ট লেভেলৰ যিটো ফ্লাড মিটিং হয় সেইবিলাক আমাৰ ডাইৰেক্টৰ ডি এফ অ' তেওঁলোকে নগাঁও ডিষ্ট্ৰিক্ট আৰু গোলাঘাট তেনেকৈ আমাৰ বিশ্বনাথ সেইবোৰ তেওঁলোকে বেলেগ বেলেগ ডেট টাইম লৈ ফিক্স কৰিছে। চ' মই ভাবোঁ যে বাই এণ্ড লাৰ্জ কাজিৰঙা কৰ্তৃপক্ষ প্ৰস্তুত হৈছে আৰু এইবাৰ আমি কিন্তু অলপ সজাগ থাকিব লাগে, কাৰণ যিটো প্ৰি মনচুন আমি দেখিলোঁ তাণ্ডৱ, তাৰ কাৰণে আমি বিশেষভাৱে কাজিৰঙাত আমি প্ৰস্তুত হ'ব লাগিব। কাৰণ চাওক, আপোনালোকে জানে আটাইতকৈ হাইয়েষ্ট বান যিটো হৈছিলে ধৰক আমাৰ হেৰিত, দেট ৱাজ 1988। তাৰপিছত 2004 এটা ডাঙৰ আহিলে, 2012 তেনেকৈ, চ' তাৰপিছত অলপ কম কমকৈ হৈছে। চ' হয়তো 2012ৰ পিকো ৰিপিট হৈ যাব পাৰে, উই ডু নট ন, এইটোতো আমি ক'ব নোৱাৰিম, বাট উই আৰ গেটিং ৰেডি। এটা ইতিমধ্যে এইবাৰ খুব ভাল এটা কথা হ'ল যে আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আমাৰ বেছিভাগ কেম্প ৰিপেয়াৰ কৰা হৈছে, যিটো আগতে বানপানীৰ সময়ত যথেষ্ট অসুবিধা ভুগিছিলে আমাৰ ষ্টাফে, ফ্ৰণ্টলাইন ষ্টাফে। এইবাৰ কিন্তু বহুত কেম্পত কিচেন, টয়লেট, পানীৰ সুবিধা এইবিলাক কৰি দিয়া হৈছে আৰু কেম্পবিলাক লিক কৰিছিলে, চ' সেইবিলাক বন্ধ কৰা হৈছে। সেইটো খুব এটা ডাঙৰ মানে মই ভাবোঁ যে এচিভমেণ্ট এটা হৈছে এই নতুন চৰকাৰৰ দিনত। সেইখিনি এতিয়া জইণ্ট পেট্ৰলিং আৰম্ভ হ'ব অলৰেডি, আৰু তেওঁলোকৰো ষ্টাফ ইয়াত জইন কৰিব আৰু সেইটো থাকিব, আৰু দৰকাৰ হ'লে আমি আৰু অলপ বেছি ফ'ৰ্চ বঢ়াম, সেইটো কোনো সমস্যা নাই। অত্যাৱশ্যকীয় সামগ্রী সুলভ মূল্যত ক্রয় করবলে আসক বোকাহাট জেডিএসি মহাবিদ্যালয় সমীপর গোস্বামী ট্রেডার্স। গোস্বামী ট্রেডার্স যোগাযোগ করক 9678295217 আর 7098603199 নম্বর। দিস নিউজ ইজ স্পন্সর্ড বাই ইউনাইটেড 21 হোটেল এন্ড রিসর্ট কাজিরাঙ্গা। ফর অ্যাসিস্ট্যান্স এন্ড বুকিংস টক টু 8170011344 Love You Resort Kaziranga
For assistance and bookings, talk to 882223 1163.